Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা কাটলেটৰ ৰেচিপি লৈ আহিছো আৰু এই কাটলেটটো মই চিৰা দি বনাইছো। এটো বহুত সহজ ৰেচিপি হয়, সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। ফাৰ্ষ্টতে মই ইয়াতে দুটা আলু বইল দিছো। আপোনালোকে যেইটাৰ বনাই সেইটা আলু দিব পাৰে। মই আলু এনেকে বইল দিও। মোৰ প্ৰেছাৰ কুকাৰ ইউজ কৰিবলৈ বহুতে ভয় লাগে। কাৰ ভয় লাগে কমেন্টত জনাবচোন। মই চিৰা কেটামান আগতে ধুই কানে থৈ দিছিলো তাৰ পিছত পানীখিনি ভালদৰে আটি লৈ আলুৰ লগত মিক্স কৰি কানে খানি লম আপোনালোকে আলুখিনি ভালদৰে খানি লব Close your eyes, only got one night. Just put your trust in me. Give me everything. I need your love tonight. So baby, please don't fight it. Put your trust in me. I'll give you everything. এতিয়া জলাখিনি মিক্স কৰি কানে ভালদৰে খানি লম Hold on to me. Never let me go. Right here in সো ইয়াতে মই পিয়াজ দিছো পিয়াজ দি ভালদৰে খানি লৈছো আৰু ইয়াতে সোৱাদ অনুসৰি নিমখ দিম দালচিনি পাউডাৰ দিম আৰু অলপমান গৰম মছলা দিম আপোনালোকে যিকোনো মছলা ইউজ কৰিব পাৰে যি ঘৰত আছে আৰু ইখিনি ভালদৰে মিক্স কৰি লৈ কাটলেটৰ শেপটো দি দিম আৰু এটা কেৰাহীত অলপমান তেল গৰম হ'ব দিছো Never let me go. Right here in your arms is where I want. আপোনালোকে এটো মিডিয়াম টু হাই ফ্লেমত কৰিব আৰু এতিয়া যেতিয়া অলপমান কালাৰটো চেঞ্জ হৈছে তেতিয়া মই কাটলেটটো উঠাই লম আৰু বাকিখিনি এনেকে ভাজি লম এটো বহুতে ইজি ৰেচিপি হয় আপোনালোকে বনাই খাব পাৰে আৰু বহুতে টেষ্টি হয় আৰু যদি খাই মোক জনাবলৈ নাপাহৰিবচোন আৰু এটো ইভিনিঙত আপোনালোকে চাহে দিও খাব পাৰে আৰু বা এনেও খাব পাৰে খাই কিন্তু বহুতে ভাল লাগে সো গাইস আজিলে ইমানে মোৰ যদি ভিডিওটো ভাল লাগে তে লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ক'বলৈ নাপাহৰিব যে এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল থ্যাংক ইউ এভৰিওয়ান